নমস্কাৰ জনাব বিচাৰিছো এটা বিশেষ খবৰ মাজত মাত্ৰ কেইটামান দিন অৰ্থাৎ 22 জুনৰ পৰা আৰম্ভ হ'ব অম্বুবাচী মেলা এবাৰ এই অম্বুবাচী মেলাক লৈ এবাৰ বিশেষ এছওপি প্ৰেৰণ কৰিছে মন্ত্ৰীয়ে এবাৰ অম্বুবাচীৰ কি কি বিশেষ নিৰ্দেশনা প্ৰেৰণ কৰিছে আমি জনাব বিচাৰিছো এই বিশেষ খবৰটো আমি জনাব বিচাৰিছো এটা বিশেষ খবৰ 22 জুনৰ পৰা 26 জুনলৈ কামাখ্যাত হ'ব অম্বুবাচী 22 জুনৰ পৰা 26 জুনলৈ কামাখ্যাত অম্বুবাচী অম্বুবাচীৰ বাবে ব্যাপক প্ৰস্তুতি প্ৰশাসন আৰু মন্দিৰ কৰ্তৃপক্ষৰ অম্বুবাচীৰ সন্দৰ্ভত পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ বিশেষ ঘোষণা এবাৰ জয়ন্ত মল্ল বৰুৱাৰ বিশেষ ঘোষণা দুৱাৰ বন্ধ হোৱাৰ পৰা দুৱাৰ খোলা দুদিনলৈকে নাথাকিব ভি আই পি পাছ কোনো ভি আই পি পাছ নাথাকিব ভি আই পিয়েও সাধাৰণ দৰ্শনাৰ্থীৰ দৰে দৰ্শন কৰিব লাগিব মন্দিৰ অম্বুবাচীৰ সময়ত কামাখ্যালৈ অহা মূল পথ সন্ধিয়া বন্ধ কৰি দিয়া হ'ব কামাখ্যালৈ অহা মূল পথ বন্ধ কৰি দিয়া হ'ব সন্ধিয়া পাণ্ডু ঘাটৰ পৰা অহা পথটো নিশা 9 বজাৰ পৰা বন্ধ কৰি দিয়া হ'ব কামাখ্যা গেটৰ পৰা কোনো ধৰণৰ গাড়ী চলাচল কৰিবলৈ দিয়া নহ'ব আৰু অম্বুবাচীৰ আমি বিশেষ এছ অ' পিৰ কথা জনাই আছোঁ পাণ্ডু বন্দৰত হ'ব অম্বুবাচীৰ মূল উদ্বোধনী অনুষ্ঠান পাণ্ডু বন্দৰত হ'ব অম্বুবাচীৰ মূল উদ্বোধনী অনুষ্ঠান অহা 22 জুনৰ পৰা 26 জুনলৈ কামাখ্যাত অম্বুবাচী মেলা অম্বুবাচীৰ বাবে ব্যাপক প্ৰস্তুতি প্ৰশাসন আৰু মন্দিৰ কৰ্তৃপক্ষৰ অম্বুবাচীৰ সন্দৰ্ভত এবাৰ পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই দিছে বিশেষ নিৰ্দেশনা অৰ্থাৎ চৰকাৰ বা প্ৰশাসনৰ ফালৰ পৰা কি কি নতুন নিৰ্দেশনা লৈছে এই সন্দৰ্ভত আমি জনাব বিচাৰিছোঁ কিয়নো ভি আই পি আৰু ভি ভি আই পিৰ কাৰণে এবাৰ কোনো ধৰণৰ বিশেষ পাছ নাথাকিব অৰ্থাৎ কোনো ধৰণৰ টিকট নাথাকিব যে তেওঁলোকে বিশেষভাৱে যে তেওঁলোকে অম্বুবাচীলৈ যাব পাৰিব বিশেষ সুবিধা লাভ কৰিব তেনেকুৱা নহয় এবাৰ সকলো যিমান দেশৰ বিভিন্ন প্ৰান্তৰ পৰা অহা বা বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা অহা সকলো লোকে এবাৰ সাধাৰণ দৰ্শনাৰ্থীৰ দৰে তেওঁলোকে এবাৰ দৰ্শন কৰিব পাৰিব পূজা পাতল কৰিব পাৰিব আৰু এই সম্পৰ্কত অম্বুবাচী মূল পথ খুলি দিয়া বা কোনটো পথ বন্ধ কৰি দিয়া হ'ব কোনটো পথ খুলি দিয়া হ'ব এই সম্পৰ্কটো বিশেষ নিৰ্দেশনা প্ৰেৰণ কৰিছে চৰকাৰৰ ফালৰ পৰা আৰু কি কি নিৰ্দেশনা প্ৰেৰণ কৰা হৈছে বা কি কি নিৰ্দেশনা লৈছে এবাৰ প্ৰশাসন বা চৰকাৰে এই সম্পৰ্কত পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কি ক'লে আমি আপোনালোকক পোনে পোনে তেখেতৰ মন্তব্য শুনাবলৈ চেষ্টা কৰিছোঁ অহা 22 তাৰিখৰ পৰা অম্বুবাচী মেলা আৰম্ভ হ'ব আৰু প্ৰতি বছৰৰ দৰে এই অম্বুবাচী মেলাও যাতে সুকলমে আমি চলাব পাৰোঁ তাৰ কাৰণে আমি দলীয় সমাজৰ লগতে বিভাগীয় সকলো বিভাগক লৈ আজি এখন সভা কৰিলোঁ প্ৰতি বছৰে আমি এই ধৰণে আলোচনা কৰোঁ এইবেলি নিৰ্বাচন চলি থকা বা কোড অফ কণ্ডাক্ট চলি থকাৰ কাৰণে কিছুমান কাম আমি আগতীয়াকৈ কৰিব পৰা নাছিলোঁ যদিও বিভাগৰ ফালৰ পৰা চিফ ছেক্ৰেটাৰী আমাৰ টুৰিজিম ডিপাৰ্টমেণ্টৰ কামখিনি চলিয়ে আছিল আজি আমি দলীয় সমাজ অসম চৰকাৰৰ মন্ত্ৰী হিচাপে মই সকলো আলোচনা কৰিলোঁ আৰু এইবাৰ আমি কেইটামান সিদ্ধান্ত লৈছোঁ সেয়া সিদ্ধান্তটো হ'ল যে আমি কামাখ্যাৰ ফুড হিলৰ পৰা যিটো ৰাস্তা মুখ্য পথ সেই পথটো 8 বজাৰ লগে লগে আমি উঠাটো আমি বন্ধ কৰি দিম 8 বজালৈকে আৰু কামাখ্যাৰ যিটো পাণ্ডু ফালৰ পৰা যিটো ৰাস্তা হ'ব সেইটো 9 বজালৈ উঠিব পাৰিব এটা ৰাস্তা আমি 8 বজাত বন্ধ কৰিম আৰু কামাখ্যাৰ পাণ্ডু ফালৰ ৰাস্তাটো আমি 9 বজাত বন্ধ কৰিম গতিকে 9 বজাৰ পিছত আৰু মানুহ ওপৰলৈ উঠিব নোৱাৰিব যোৱাবাৰ আমি 9 বজালৈকে ৰাখিছিলোঁ কিন্তু কামাখ্যাৰ ফুড হিলৰ মানে আমাৰ যিটো মেইন ৰাস্তা সেইটো এইবাৰ 8 বজালৈকে ৰাখিছোঁ আৰু পিছফালৰ পাণ্ডু ৰাস্তাটো 9 বজালৈ কামাখ্যাৰ মুখ্য যিটো ৰাস্তা সেই ৰাস্তাৰে কোনো ধৰণৰ যান বাহন উঠিব নোৱাৰিব ইউটিলিটি ভেহিকেলক বাদ দি কোনো ধৰণৰ যান বাহন উঠিব নোৱাৰিব যিসকল মানুহে শাৰীৰিকভাৱে অসুবিধা বা অন্যান্য কাৰণত গাড়ী নহ'লে আহিব নোৱাৰে তেওঁলোকৰ কাৰণে আমি পাণ্ডুৰ ৰাস্তাটোত এটা ছাটেল ভেহিকুলৰ ব্যৱস্থা ৰাখিম যিটো ASTCয়ে ছাটেল ভেহিকুল চলাব কেৱল পাণ্ডু ৰাস্তাৰে মেইন ৰাস্তাটোৰে নহ'ব পাণ্ডু ৰাস্তাৰে বংশীবাগানলৈকে ছাটেল ভেহিকুলত আহিব পাৰে তাৰ পৰা সেইখিনি খোজকাঢ়ি আহিব লাগিব গতিকে এইটো এটা ব্যৱস্থা আমি ৰাখিছোঁ যে আৰু তাৰ লগে লগে এটা ডাঙৰ সিদ্ধান্ত কৰা হৈছে যে 22 তাৰিখৰ পৰা 27 তাৰিখলৈকে কোনো ভি আই পি দৰ্শন ভি আই পি মুম্বাইনে ইয়াত নহ'ব 22 তাৰিখে আমাৰ অম্বুবাচী মেলাৰ দুৱাৰ বন্ধ হ'ব আৰু দুৱাৰ বন্ধ হোৱাৰ পৰা দুৱাৰ খোলাৰ দুদিন পিছলৈকে 26 তাৰিখে ৰাতিপুৱা খুলিব 26 আৰু 27 তাৰিখ এই 22ৰ পৰা 27লৈকে এই গোটেইকেইটা দিন কোনো ধৰণৰ ভি আই পি দৰ্শন ভি আই পি পাছ ওপৰলৈ অহা এই ধৰণৰ ব্যৱস্থা নাথাকিব 26 তাৰিখে নিবৃত্তিৰ সময়ত দুৱাৰ খোলাৰ লগে লগেও তাত কোনো ধৰণৰ ভি আই পি দৰ্শন নাথাকিব সাধাৰণভাৱে যোনে দৰ্শন কৰিব খোজে দৰ্শন কৰি থাকিব আৰু তাত কোনো ধৰণৰ
মানে ভিআইপি আহি যেটো দর্শন করা লিজ বনোয়া এই ধরনের ব্যবস্থাটো এইবার না থাকিব আর যাবারপরা আমি এটা বন্ধ করেছিল এইবার সম্পূর্ণরূপে বন্ধ থাকি আমি তো প্রতি বছরে 20-25 লাখ ভক্ত তো হয় আর আজি রেলওয়েরও মানুষ আছে রেলওয়েও বঙ্গাইগাঁওরপরা বাস ট্রেন চলাব গতিকে মই ভাবো যে 25 লাখের তলত তো ভক্ত নহয় প্রতি বছরে বাড়ি গৈ আছে আর এই কারণে আমি এইবার যেহেতু আমার বহুখিনি আন্তঃগাঁথনির কাম চলিব গতি এইখিনি আন্তঃগাঁথনির আমি ইমান মানুষ অ্যাবজর্ব করব পারো সেই কারণে আমি বহুত বেশি পাবলিসিটি বা এই ধরনের কথালেকে যাওয়া নাই পাবলিসিটি আগতে যে অম্বুবাসীর আমি করেছিল যে সেই সময় আমার ভক্ত বড়োয়ার কথা আসে এটা ভক্ত আমি মানে অ্যাবজর্ব করবই নো সেই কারণে আমি পাবলিসিটি সেক্টরট বহুত বেশি লগা নাই যি 20-25 লাখ 30 লাখ মানুষ আহিব এইখানে মানুষ কেনেকে আমি সুন্দরভাবে করব পারো দর্শন করা মন্দিরত আহিল কোনো অসুবিধা নোহাকে ব্যবস্থা করবে তার ব্যবস্থা করেছো এইবার ডাঙর ডাঙর দুটা ক্যাম্প হব এটা হল পাণ্ডু পোর্টত একটা ডাঙর ক্যাম্প করা হব যত আমি বাইরেরপরা অহা ভক্তসকল থাকবে আর কামাখ্যার স্টেশনের উলোটা ফালে মানে এইটো ফালে নয় মালিগাঁওর ফালে নয় তার উলোটা ফালে যখন ফিল্ড আছে তাত আমি এটা ক্যাম্প করিম গতিকে দুটাই ক্যাম্প হব সেই দুটা ক্যাম্পতে মানুষখিনি থাকিব তাত সকলো ধরনের ব্যবস্থা থাকিব যিকোনো রাস্তাত কতোয়ে ভাণ্ডারা চলাব নোৱাৰিব স্পেসিফিক লোকেশন বিলাকত ডিসির পৰা উপায় আয়ুক্ত ডাঙরিয়ারপরা পারমিশন লৈ যোনে যত চলাব বিচাৰিব তাত চলাব পাৰিব কিন্তু কতো রাস্তাঘাটত ভাণ্ডারা চলোৱা খোৱা বস্তু বিলোৱা এই ধরনের কামবিলাক কৰিব নোৱাৰিব সেইখিনি আমি এটা স্বচ্ছতার ক্ষেত্রত বা অন্যান্য ভক্তসকলৰ সা সুবিধার ক্ষেত্রত এইখিনি কৰিছো যে যতে ততে যোনে তোনে খোৱা বস্তু বিলাব নোৱাৰিব খোৱা বস্তু বিলাব লগা নির্দিষ্ট ঠাইতে খোৱা বস্তু বিলাব পাৰিব তাৰ লগে লগে 22 তারিখে সন্ধ্যা সময়ত আমি ইয়ার উদ্বোধনী অনুষ্ঠানটো এইবার পাণ্ডু পোর্টর বা পাণ্ডু জাহাজঘাটর যেটো অঞ্চলত আমার ক্যাম্প হব সেই ক্যাম্পতে আমি করিম ক্যাম্পতে আমি উদ্বোধনী অনুষ্ঠান এটা করিম যে উদ্বোধনী অনুষ্ঠানের আগে পিছু আমি করো সেই উদ্বোধনী অনুষ্ঠানটো তাতে হব চাক ইমার্জেন্সি ফেরিকার অকল পাণ্ডু রাস্তাটোয়ে থাকিব পাণ্ডু রাস্তাটোয়ে যোনে আহিব খোঁজে তেওঁলোকৰ ফেরিকার উপরে বংশীবাগানলৈকে আহিব ফেরিকারৰ ব্যবস্থা যোনে বিচাৰে পাণ্ডু রাস্তাৰে আহিব লাগিব বাকি যিটো মুখ্য রাস্তা সেইটোত ফেরিকারৰ ব্যবস্থা।